তো ৱেলকাম বেক টু মাই ইউটিউব চেনেল স্থানো বৰা ব্লগ। মানে আজি অলপমান ঘূৰিব যাম জাৰু বাগানত। ঘৰ আছে এইফালে, এইফালে মোৰ পিছত এইটো আছে আমাৰ ঘৰ। আৰু এইবিলাক ৰাস্তা খান্দি আছে, মানে চ' মেঘালয় যে যোৱাৰ ভাল ৰাস্তাটো বনাই আছে কোম্পানীয়ে। ব'লক মোৰ লগত অলপমান নাচি মাগি যাওঁ জংঘলৰ মাজত। জংঘল জংঘল ক'ত আহি গ'লো এই নগাঁত। মানে গাড়ী মটৰ মাত শুনি শুনি একদম ইয়াত আহি পেলাই অদ্ভুত অদ্ভুত লাগিছে। মানে জংঘল চাই জংঘল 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 পাহাৰ পাহাৰ পাহাৰ। নগাঁত মানে এই মাছে মঙহে দালি চালি খাই থাকোঁতো। চ' ইয়াত আহি মই আমাৰ কাৰ্বি আংলঙৰ কচু খাব নোৱাৰোঁ, কচু খাব নোৱাৰোঁ। চ' ইয়াত আহি একদম দালি, এই যাবলৈ বাট নাই কোনফালে যাওঁ। এয়া হৈছে জাৰু জাৰু জাৰু। মোৰ ঘৰতে এই পাহাৰখন ইপাৰে আছে, ইফালে দি আহিছোঁ। দেখাব নোৱাৰিম তাত নাই জংঘল। মই কোনফালে যাওঁ জাৰুৱে তল গৈ জংঘলৰ মাজত ভালকৈ দেখা নাপায়। জাৰু বাগান আমাৰ আৰু আছে দূৰত, তাত আছে 75 বিঘা। তাত মই নাযাওঁ কাৰণ তাত পাছ পা বোলে মানুহে জানে। যাবই থাকা নাই, চাব যাব লাগে। ইপাৰে ইপাৰে আছে ৰাস্তা কাম কৰি আছে, অলপ অলপ চাগে খুলিছে ইমান ৰাস্তাটো মানে বহল কৰি আছে। মোক গাত চাপ না কি হে এইবিলাক চব বনগুটি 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 মানে বনগুটি হৈ গৈছে গোটেই গাজাল চাপ। হে হৈ যায় দিয়ক, এ আঁত হে এইবিলাক। এটা কথা, ইয়াত কিন্তু জোক চোক একো নাই, ভৰল চলৰো নাই বাৰু। মানে আৰু ফেব্ৰুৱাৰী মাহত ইয়াত চাফা হৈ যাব, তেতিয়া একদম ঝাৰু এইবিলাক গছ যে পানী উঘালি বগা কৰি পেলাব মানুহ। মই ঘৰত আহিছোঁ, যাওঁ টানিবলৈ আহিছোঁ বুলি আহিছে। মোক এইফালে এক্সাম আহি আছে মাছত, যাব লাগে। তাহাঁতকো কৈ আছোঁ, তাহাঁতকো কৈ আছোঁ মই ঘৰত গৈছোঁ বুলি। ছাৰো একো কোৱা নাই, ফোন এটা কৰিব লাগিব। আজি সামনত যাম, মই যাম কাইলৈ পঢ়ি মানে যামগৈ আৰু। এই পৰ্বত মে আচ্ছা নেহি লাগে, এই পাহাৰ মে মানে ইয়াত ফিলিং এটা বেলেগ বেলেগকৈ আহে বেলেগ ঘৰতকৈ। পলাং ভাই ও বাবা, পলাং ভাই জংঘলৰ পৰা এয়া হৈছে। এইবিলাক ধান খেতি কৰিছে, জুম খেতি বুলি কয় যে আমাৰ পাহাৰত কয় এইবিলাক। আমাৰ এবাৰ কৰা নাই, কিমান কৰিব মায়ে অকলে আৰু। তাল বিন্দাছ কিনিছা আৰু ক'ৰপৰা কৈছে আনিছোঁ মাহঁতে জানা। এইবিলাক আছে আমাৰ বাঁহ গছ, ঢেৰ আছে আমাৰ বাঁহ গছ। পৰ্বতত থাকি তেতিয়া বাঁহ গছটো নাপা মোৰ ভাগৰ লাগিছে। মই সামনে যাম কাৰণ এতিয়া চাৰে 9টা বাজে ৰাতিপুৱা। বাঁহগছ আমাৰ ইয়াত বাঁহগছবিলাক বহুত ধুনীয়াকৈ হয়, বহুত আৰু অৱস্থা নাই। যদি ভিডিঅ'টো ভাল পালে আৰু এনেকুৱা যদি ভিডিঅ'টো লাগে আৰু কমেণ্ট চমেণ্ট কৰিব, বনাবলৈ চেষ্টা কৰিব। বাই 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 বাই।